ক্ষমা কৰিব দৈত্যপতি গলত কুমাৰক আমি বহুত শাস্তি কৰিল প্ৰদান তথাপিতো ইয়াৰ একো নহল ঘাতক দৈত্যপতি এই নেকি শক্তি তহঁতৰ সামান্য এটা বালকক তহঁতি হত্যা কৰিব নোৱাৰিলি এই শক্তি লৈ বসবাস কৰা তহঁতে হিৰণ্য ৰাজ্যত গুচি যা তুৰন্তে মোৰ সন্মুখৰ পৰা হত্যা কৰি কতই তোৰেই ঘোৰ সংকটত ঘোৰে বাৰু বাৰে বাৰে কৰিছে উদ্ধাৰ পিতা মইতো কোনো সংকটত পৰা নাই সংকটত পৰিছা তুমি জগত পিতা শ্ৰীহৰিৰ ওচৰত একান্ত মনে শৰণ লোৱা এতিয়াও তেওঁ তোমাক ক্ষমা কৰিব পিতা নলবি সেই পাখণ্ড হৰিৰাম ইমানেই যদি তোকে ৰাখিছে হৰিয়ে তেন্তে মই কিয় দেখা নাই কত থাকে তোৰ সেই নাৰায়ণ স্ফটিকৰ স্তম্ভৰ মাজত দয়াময় শ্ৰীহৰি ৰৈ আছে মোৰ ফালে চাই স্ফটিকৰ স্তম্ভে আছে দেৱনাৰায়ণ শুনা পিতা দৈত্যৰাজ মুহুৰ বচন এই ভৌতিক স্তম্ভৰ মাজত স্ফটিক স্তম্ভৰ মাজতে ৰৈ আছে তোৰ শ্ৰীহৰি তোৰ ফালে চাই এই মুহূৰ্ততে সুৰক্ষিত গৰিস্তম্ভ প্ৰত্যক্ষ প্ৰমাণ হৰি হৰি নাই পিতা ভক্তি হৰি হৰি নালাগে পিতা দেখি আমাক বুঝিবে হরি
হিৰণ্যকশিপু মিলিল প্ৰলয় আজি তোৰ দানৱ কুলৰ হৰি হৰি তোৰ সমে ধ্বংস কৰি দুৰ্জনদৈত্যক পৰিত্ৰাণ কৰিম নিজে প্ৰিয় ভক্তবোৰ বৈষ্ণৱ প্ৰহ্লাদক কোন মূৰ্খ মৰণৰ আগমুহূৰ্তত তোৰ শুনি লবি এটি কথাবোৰ দিবাকাল নোহে ইটো নোহে ৰাত্ৰিকাল বাহিৰো নোহে ইটো নোহে ভিতৰ ফাল অস্ত্ৰ নোহে শস্ত্ৰ নোহে নোহে বিনা বস্ত্ৰ নখৰ প্ৰহাৰে আজি তোৰ পিতাৰিব পক্ষ দেৱতা নহওঁ মই নহওঁ মানৱ নহওঁ যক্ষ ৰক্ষ বা সুখী কিম্বা মই নহওঁ দানৱ তোৰেই সন্মুখত আজি তোৰেই মুক্তিৰ বাবে তোৰেই ভাতৃ সন্তামই নৰসিংহ ৰূপী দেৱ নাৰায়ণ ঈশ্বৰ পৰম ব্ৰহ্ম সচ্চিদানন্দ বিগ্ৰহ অনাদিৰ অধীৰ গোবিন্দ সৰ্বকাৰণ কাৰণ তই তেন্তে অতি হন্তকাৰী দেৱনাৰায়ণ আজি তোক বধ কৰি অতি সন্তাৰ লওঁ প্ৰতিশোধ মৰণ কামনা মোৰ কৰো পুৰাণ হৰি লাগি হৰি ঘূৰ নদী দৈত্যেশ্বৰ নদী দৈত্যেশ্বৰ দৈত্যেশ্বৰে গদা কঠাই বুলি দৈত্যেশ্বৰে গদা কঠাই দানৱ মাতংগ কইনা নৃসিংহ কঠাই আৰে দানৱ মাতংগ কইনা নৃসিংহ কঠাই ঘুরে আরে নৃসিংহ কদিনা আরে নৃসিংহ কদিনা
উঠা উঠা মোৰ প্ৰিয় ভক্ত বৈষ্ণৱ প্ৰহ্লাদ প্ৰভু তুষ্ট মই তোমাৰ ভকতি কোৱা কোৱা এবে কি বৰ তোমাক কৰিম প্ৰদান প্ৰভু তজু পাৱে মাগুৱে কবদ তুমি প্ৰভু জগত ঈশ্বৰ তোমাক নিন্দিলে পিতৃমূঢ় সিজিলে পাতক মহাঘোৰ তাত হন্তে পিতৃ নিস্তাৰে এতেকে প্ৰসাদ দিও মোক পৰম বৈষ্ণৱ তুমি পুত্ৰ হিৰণ্য 21 পুৰুষ তুমি কৰিলা উদ্ধাৰ যি স্থানত থাকে মোৰ প্ৰিয় ভক্ত উদাৰ চৰিত্ৰ সেই স্থানৰ কীট পতংগ হৈ শুদ্ধ তোমাহেন ভকতৰ একান্ত ভকতি বাচা প্ৰহ্লাদ তোমাৰ যশস্যা ৰাখি চিৰদিন থাকিব জীয়াই তোমাৰ আমাৰ কথা ভৱিষ্যতে শুনে যিটো নৰে সিও পাব মুক্তি অনায়াসে বাচা প্ৰহ্লাদ তোমাৰ আমাৰ কথা ভৱিষ্যতে শুনে যিটো নৰে সিও পাব মুক্তি অনায়াসে সিও পাব মুক্তি অনায়াসে জয় নৃসিংহ মুরারি